নমস্কাৰ মই পল্লৱী মেধি আৰু আপোনালোকক কথা এটা জনাব মানে ইমান দুখ লাগিছে আপোনালোকে জানে মোৰ এটা ইউটিউব চেনেল আছে পল্লৱী মেধি অফিচিয়েল বুলি সো এই চেনেলটো আজি ৰাতিপুৱা পুৱা ৰাতি 3টা বজাত হেক কৰিছে কোনোবাই সো প্লিজ চেনেলটো যি টি ভিডিঅ' গৈ আছে আপোনালোকে একদম নাভাবিব এই ভিডিঅ'বোৰ মই দি আছোঁ বুলি হেক কৰিছে অলৰেডি আজি বৃহস্পতিবাৰ মই ৰাতিপুৱাই আপোনালোকক এই ভিডিঅ'টো কৰি পেলাই আকৌ শ্বেয়াৰ কৰিছোঁ আপোনালোকলৈ আৰু এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক আৰু খুব সোনকালে মই চেনেলটো যাতে ঘূৰাই পাওঁ তাৰ কাৰণে মই এতিয়া প্ৰচেছবোৰ আগবঢ়াই আছোঁ আহিছে সকলোবোৰ তো গোটেইখিনি কৰি আছোঁ মই এতিয়া থানালৈও যাম তো গোটেইখিনি কৰি মোৰ চেনেলটো ইউটিউব চেনেলটো কোনোবাই হেক কৰি লৈছে পুৱা ৰাতি 4টা বজাত 4টা 3টামান বজাত কৰিছে কাৰণ মই 6টা 28 মানত দেখিছোঁ তো প্লিজ আপোনালোকে তাত যি টি ভিডিঅ' গৈ আছে কোনেও একো নকৰিব নাচাব ভিডিঅ'বোৰ আৰু কমেণ্টত আপোনালোকে তেওঁক ৰিপ্লাই দিব পাৰে এইটো যে পল্লৱী মেধিৰ চেনেল হয় আপুনি ইউজ কৰি আছে যি টি ভিডিঅ' মানে মই এতিয়ালৈকে দেখাখিনি মানে গেমছৰ ভিডিঅ' গৈ আছে এনেকুৱা ধৰণৰ প্লিজ একদম কোনেও একদম লাইক কমেণ্ট দিব পাৰে লাইক নকৰিব আৰু যিমান পাৰে মোৰ এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক ধন্যবাদ